Guwahati Kendriya Karagarat Gundaraz NIA Gosorot Obhijukto 8 Janok Mardhor Karagarar Aniyomor Biruddhe Mat Matai Kal Hol Ekangshor 8 Hazutir Gosor Bokhisto Arokkhi Thanat এখন বখিষ্ট আৰক্ষীৰ ওচৰত দিয়া 8 হাজুতিৰ এজাহাৰৰ প্ৰতিলিপি অভিযোগ মতে কেন্দ্ৰীয় কাৰাগাৰৰ 3 নং আৰু 4 নং কক্ষৰ হাজুতিয়ে অধীক্ষকক সাক্ষাৎ কৰিবলৈ যাওঁতে এটা 50 জনীয়া দলে নিৰ্মমভাৱে প্ৰহাৰ কৰে একাংশক এজাহাৰত স্বাক্ষৰকাৰীসকল হ'ল সিনময় লহকৰ ইন্দনীল চন্দ্ৰা প্ৰাণময় ৰাজগুৰু ইন্দ্ৰমোহন বৰাকে আদি কৰি 8 জন এই আটাইকেইজন এনআইএ গোচৰত অভিযুক্ত কাৰাগাৰত হাজুতিৰ ওপৰত চলা এই আক্ৰমণৰ কথা কলে সিনময় লহকৰৰ পিতৃয়ে লৰাই মুখ কালি জনাছে যে তেওঁলোকৰ হাজুতি 40-50 জন মানে এইকেইজন গুটিকেইজনে ডাগী অপৰাধী আৰু এইকেইজনক লগাই দিছে জেলৰৰ সুপাৰিণ্টেণ্ডে খুব বেয়াকে মাৰিছে লৰা সেন্সলে জুজিল ব্ৰেইনত মানে সুৱেলিং হৈছে বুকুত দুখ পাইছে মুখত দুখ পাইছে আৰু এই কনস্পিৰেচিটোৰ মূল নায়কে হৈছে সুপাৰিণ্টেণ্ডৰ জেলৰ সিনময় লহকৰৰ পিতৃৰ অভিযোগ কাৰাগাৰত সংঘটিত অপৰাধৰ তথ্য ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ ওচৰত সদৰি কৰাৰ বাবেই কাৰাগাৰ কৰ্তৃপক্ষৰ উচ্চতনি চলিছিল এই আক্ৰমণ এতিয়া সিনময় লহকৰৰ পিতৃয়ে বিচাৰিছে পুত্ৰৰ সুৰক্ষা এই জেললৈ যেতিয়া গৈছিল মানৱ অধিকাৰ আয়োগৰ মানুহ তেতিয়া এওঁলোকে সেই খোৱা পানী খোৱা খাদ্য এইবিলাকৰ প্ৰামাণিক মানে বাস্তৱসন্মত প্ৰমাণবিলাক দেখাইছিল ভিতৰৰ ড্ৰাগছ মদ এইবিলাক যে বিক্ৰী কৰে আমাৰ লৰা আৰু বাকীকেইজনে এইবিলাকৰ প্ৰতিবাদ কৰিছিল এই বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াক অনুৰোধ কৰিছোঁ যাতে এই ঘটনাৰ এটা নিৰপেক্ষ তদন্ত কৰি দোষী বিষয়া আৰু যিসকল হাজতি এই গুণ্ডাগিৰিটো কৰিছে তেখেতৰ ওপৰত যেন এটা বিহিত ব্যৱস্থা লয় গুৱাহাটী কাৰাগাৰৰ ভিতৰত মাৰপিটৰ ঘটনা নতুন নহয় কিন্তু এইবাৰ এই আক্ৰমণৰ ঘটনাই পাইছেগৈ চূড়ান্ত ৰূপ প্ৰশ্ন হৈছে অভিযোগ উঠাৰ দৰে কাৰাগাৰ কৰ্তৃপক্ষৰ পৃষ্ঠপোষকতাতে চলে নেকি পুৰণি কয়দীৰ আক্ৰমণ কেমেৰা পাৰ্চন ৰূপম ভৰতদাসৰ সৈতে মাধৱ দাস DY365